নমস্কাৰ বন্ধুনি সকল, মই বিৰাজ সৰ আপোনাক চাই আছে পিউৰলি আসামিজ ইউটিউব চেনেল। আজি এটা ধামাকেদাৰ ভিডিঅ' লৈ আহিছোঁ, কাৰণ এই ভিডিঅ'টো হৈছে এটা নেপালী অফিচিয়েল ভিডিঅ'ৰ। চ' এই ভিডিঅ'টোত মই আপোনালোকক দেখাব বিচাৰিছোঁ যে আমি এটা নেপালী ভিডিঅ' শ্বুটিং কৰিছিলোঁ। নেপালী ভিডিঅ'টো শ্বুটিং কৰিছিলোঁ যোৱা দেওবাৰ নহয়, তাৰ আগৰ দেওবাৰে। তো আজি আমি ৰিলিজিং অলৰেডি কৰিলোঁ। চেনেলটো হৈছে বাক্সা লাইফ, তেতিয়া তাতে আপোনালোকে চাব পাৰিব। পিউৰলি আসামিজত নহয়, আমি তাতে ৰিলিজ কৰিছোঁ কাৰণ প্ৰডিউচাৰ বেলেগ আছিলে। আৰু প্ৰথম কথা হ'ল যে আমি এই ভিডিঅ'টো এদিনৰ ভিতৰত, মানে অনলি ছিক্স আৱাৰ্চতকৈ কমৰ ভিতৰত আমি শ্বুটিং কৰিছিলোঁ। আৰু ভাল ভাল লোকেশ্যন লৈছোঁ, যে প্ৰথমটো হৈছে মেঘালয়। আপোনালোকক ফটেজখিনি মই দেখুৱাই থাকিম। মই প্ৰথম হৈছে আমি মেঘালয়ত শ্বুটিং কৰিছোঁ, তাৰপিছত বশিষ্ঠ শ্বুটিং কৰিছোঁ, এছকেট শ্বুটিং কৰিছোঁ, খানাপাৰ শ্বুটিং কৰিছোঁ। বহুত জামৰ মাজত আমি কণ্ট্ৰল কৰি পেলাই বহুত কম সময়ৰ ভিতৰত আমি শ্বুটিং কৰিছোঁ। আৰু একচুৱেলি আমাৰ কোনো ধৰণৰ প্লেন নাছিলে এই ভিডিঅ'টো বনোৱাৰ, কিন্তু তথাপি ভাবিলোঁ যে নাই, বহুত দিন ধৰি আমি যিহেতু গানটো হাতত আছিল কিন্তু কৰা নাছিলোঁ, তো আমি ভাবিলোঁ যে ভিডিঅ'টো কৰি দিওঁ। তো সেইকাৰণে আমাৰ ধীৰাজ উপাধ্যায়, বাক্সা লাইভৰ অ'নাৰ, তেওঁ এজন ৰিপৰ্টাৰ হয়, তো তেওঁক মাতিলোঁ। তেওঁ যিহেতু প্ৰডিউচ কৰিছে, তেওঁ আহিলে, আমি নেক্সট দিনাখন শ্বুটিং কৰিলোঁ। গতিকে আপোনালোকক মই কমপ্লিট ভিডিঅ'টো বাৰু দেখাব নোৱাৰিম, আপোনালোকৰ ডিছক্ৰিপশ্যনত চাব, তাতে লিংক দিয়া আছে, তাতে গৈ পেলাই আপোনালোকে ফুল ভিডিঅ' চাব পাৰিব। চাব কিন্তু দেই, ভিজিট কৰিবলৈ নাপাহৰিব, ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, ঠিক আছে। আশা কো পাৰেলিমা বুলি ফুল ভিডিঅ' বুলি ডেছক্ৰিপশ্যন লিংকটো দিয়া আছে, আপোনালোকে চাই ল'ব। আৰু আপোনালোকক অকণমান ফটেজ দেখুৱাম যে আমি মেঘালয়ত কি শ্বুটিং কৰিছিলোঁ, মেঘালয় শ্বুটিংটো কি হৈছিল অকণমান চাই লওঁ। ইতিমধ্যে আপোনালোকে দেখা পালে মেঘালয়ৰ শ্বুটিং। একচুৱেলি মেঘালয় শ্বুটিংটো আমি একচুৱেলি কমপ্লিট মেঘালয়ত যোৱা নাই, মেঘালয়ত আমি সোমাইছিলোঁ। এৰাউণ্ড 4-5 কিলোমিটাৰ মেঘালয়ৰ ভিতৰত সোমাই গৈছিলোঁ, তাতে আমি শ্বুটিংটো কৰিছোঁ। পাৰ্মিশ্যন ল'ব লগা হৈছে, তাতে আমি শ্বুটিং কৰিলোঁ। তাৰপিছত আমি আপোনালোকক এতিয়া দেখুৱাম আমাৰ বশিষ্ঠত কি শ্বুটিং হৈছিল। প্ৰথম বশিষ্ঠত কি হৈছিল শ্বুটিং, আপুনি সেইটো চাই লওক, আহক। রাখছু তিমলাই ইয়ো আখাকো পারেলিমা সজায়রা। এই আপোনালোকে দেখা পালে বশিষ্ঠ শ্বুটিং হওয়া। মেইনলি এটা কথা ইয়াতে মই মানে নকৈ নোৱাৰিছোঁ, আমি যেতিয়া শ্বুটিং স্পটত গৈছিলোঁ বশিষ্ঠত, তেতিয়া মানে এটা ঘটনা ঘটিছিল, মানে ঘটনাটোৰ এনেকুৱা ধৰণৰ, যেতিয়া আপুনি বশিষ্ঠ আহিব নিশ্চয়কৈ গম পাব। যেতিয়া ফুল আমি দেখা পাইছোঁ আপোনাৰ ভিডিঅ'ত, যে আমি ফুল আনিব গৈছিলোঁ, হয়নে, দোকানত ফুল আনিব গৈছিলোঁ। যেতিয়া আমি দোকানখন ঠিক কৰিব যাওঁ, মাই গড, পুৰা একফালৰ পৰা, দাদা মই নকওঁ, আপোনালোকে যেতিয়া ভিজিট কৰিব তেতিয়া আপোনালোকে গম পাব। এতিয়া আমি আপোনালোকক দেখুৱাম এছকেট কি কি শ্বুটিং হৈছিল, অকণমান আপোনালোকক দেখুৱাম এছকেট শ্বুটিংটো, আমি অলপ চাই লওঁ, আহক। একচুৱেলি আপোনালোকে এছকেট শ্বুটিংটো বৰ্তমান দেখা পালে, কেনেকুৱা বা লাগিছে ক'ব নোৱাৰোঁ। একচুৱেলি নিজকে অকণমান চাই ফিল হৈছিল, কাৰণ চাৰিওপিনে মানুহ ভৰ্তি চাই আছিলে আৰু গমেই পায়। তাৰপিছত আমি যি নহওক, আমি এছকেট শ্বুটিংটো আমি কমপ্লিট কৰিলোঁ। তাৰপিছত আপোনালোকক দেখুৱাম এতিয়া আমি আমাৰ খানাপাৰা যোনটো ফ্লাইঅভাৰ ফুটব্ৰিজ আছে, ফ্লাইঅভাৰ নহয় ফুটব্ৰিজ, আমি তাতে শ্বুটিং কৰিছিলোঁ, লগতে দোকানত শ্বুটিং কৰিছিলোঁ, কাপোৰ দোকানত, আমি সেইখিনি আপোনালোকক দেখুৱাই দিছোঁ। বহুতো ফটেজ আছে, মই আপোনালোকক নেদেখুৱাওঁ আপোনালোকে, কাৰণ যদি মই গোটেইখিনি ফটেজ ইয়াতে দেখুৱাওঁ, আপোনালোকে ভিডিঅ'টো কি চাই কি আমেজ পাব, হয়নে। গতিকে আপোনালোকে ডিছক্ৰিপশ্যনত দিয়া লিংকটোত আপোনালোকে যাওক, ভিডিঅ'টো চাওক, আৰু আপোনালোকৰ বহুমূলীয়া কমেণ্টখিনি আমাক মানে কমেণ্ট মাৰি পেলাই জনাব। আৰু একচুৱেলি মোৰ অসমীয়াটো ইমান এটা ক্লিয়াৰ নহয়, কিয় বা গমেই নাপাওঁ, ইমান দিন ধৰি ইউটিউবেই কৰি আছোঁ, যি নহওক নিজৰ বুলি অলপমান মানি ল'ব আৰু, নে কি কয়। তো বন্ধু বান্ধৱীসকল, আমি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, আৰু অনাগত দিনত আপোনালোকে ভাল ভাল ভিডিঅ', অফিচিয়েল ভিডিঅ', কমেডি ভিডিঅ' সকলোবোৰ পাবৰ কাৰণে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে বেল আইকনটো দবাবলৈ একেবাৰে নাপাহৰিব, আৰু লগতে বাক্সা লাইভ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।